как мандали бабуна лаке шабулам бокалисе пасню чудда бекере худда кабар. Хай да как мандали. Абуна лука клоя хису это бетикроми тхай лой. Тхай кон абуна лука кане бетикром на хобо паре. Кинду тхай коно ньюс ту абуна лука кане бетикром. Хай да как мандали. Мой упостит асу это летрино. Не-не, абуна лука бул ну бузимо. Эй летрино т мой хэри коим блой оханай. Мой ньюс করিবলৈ আহিছো কিন্তু কিয় ньюс করিবলৈ আহিছো হেতো ডাঙৰ কথা হয় দৰ্শক মণ্ডলী এই লেট্ৰিনটো বনোৱা আজি বহুত দিন হল কিন্তু আজি কুপতি এই লেট্ৰিনৰ দৰজা আৰু কুমুটটো লগাই দিয়া নহল ইয়াত যিহেতু কুমুট নাই গতিকে এই লেট্ৰিনটোক লেট্ৰিন বুলি ক'ব নোৱাৰি এই বিষয়ে আমি এই এই জানিবলৈ চেষ্টা কৰিম এই লেট্ৰিনটোৰ গৰাকী আমাৰ সৰধাৰ দীপালী বৰাৰ পৰা ঐ মাহিৰং নাম কাহি মাতিলি যে এই ইয়াত মাহি চাহি নচলেও ডাইৰেক্ট নামটো ক'ব লাগে অ হয় নেকি হ'বদে ক কৈ যা তাৰপিছত মই ক'বলৈ আছেই কিনো ক'ম আ সেয়া দেখিছই নাই লেট্ৰিনৰ সেই চৰিয়াটো নাই দৰ্জাও নাই পঞ্চায়তে নিদিলে নহয় হে মাহি ইমান এনেকৈ ক'লে নহ'ব নহয় তই মানে অকণমান দুখত ক অ হয় নেকি দুখত ক দুখত মোক পঞ্চায়ত লেট্ৰিন ঘৰটোৱে দিলে চৈয়ালো নিদিলে ইমান দুখ নালাগে নহয় অকমান মানে সুখত মই শিকাই দিওঁ নেকি এ হ'ব নালাগে পাৰিব অ কক মাহী অলপ সুখ অলপ সুখ ন অ হ'ব দে পঞ্চায়তে লেটিনা ঘৰটোহে দিলে পঞ্চায়তে মোক লেট্ৰিনৰ ঘৰটো দিলে কিন্তু আজি পৰ্যন্ত চৰিয়াটো আৰু দৰ্জাখন নিদিলে আজি বহুত দিন হল এই প্ৰশ্নটো উত্তৰ লাগে মোক এইখন কি কৰিলি কি হল এইখন কি কৰিলি মই যিখন ভ্ৰাম্যমান থিয়েটাৰ চাইছিলো তাত এনেকৈয়ে কৰিছিলে ইয়াত তেনেকৈ কৰিলে নহব নহয় অলপ লয়লাখ লাগিব লয়লাখ অলপ ভাওনাৰ নিচিনা লয়লাখ ভাওনাৰ নিচিনা এই ৰ ৰ ৰ দে এবাৰ ভালকে যাবি দেই ৰেডি অ অকমান লয়লাখ টাক টাক ধেই এই ৰ টাক টাক ধেই দেখ হ শুন নহ পঞ্চায়তে মোক লেট্ৰিনটো ঘৰটো দিলে কিন্তু আজি পৰ্যন্ত এই চৰিয়াটো আনি দৰ্জাখন নিদিলে দেখ শুন নহ নিৰন্তৰে হৰিবোল হৰিবোল